নমস্কাৰ জনাইছোঁ পিয়ানিজৰ দৰ্শকসকলক, মই নৱজ্যোতি কলিতাই। 2 অক্টোবৰৰ দিনাখন সমগ্ৰ ভাৰতবৰ্ষই পালন কৰিলে 150 সংখ্যক গান্ধী জয়ন্তী দিৱস। আৰু এই গান্ধী জয়ন্তী দিৱসৰ দিনাই ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে উপহাৰ দিলে 150 টকীয়া মুদ্ৰা। এতিয়া কথাটো হ'ল, উত্তৰ প্ৰদেশত শেহতীয়াভাৱে এটা ভাইৰেল ভিডিঅ'ই জনপ্ৰিয়তা লাভ কৰিছে। দেশৰ সমাজবাদী প্ৰাৰ্থী, ভাৰতবৰ্ষৰ সমাজবাদী প্ৰাৰ্থীৰ নেতা ফিৰোজ খানে গান্ধী জয়ন্তীৰ দিনাখন কিদৰে গান্ধী জয়ন্তী উদযাপন কৰিলে তাৰ দৃশ্য এটা মই আপোনালোকক দেখাই ল'ব বিচাৰিছোঁ। মই টেলিভিশ্যনৰ স্ক্ৰীণত প্ৰত্যক্ষ কৰিছোঁ, স্ক্ৰীণত মই আপোনালোকক দেখাই লৈছোঁ। এয়া আছিলে সমাজবাদী প্ৰাৰ্থীৰ নেতা ফিৰোজ খান। আৰু ফিৰোজ খানে কিদৰে কেমেৰাৰ সন্মুখত হুকহুকাই কান্দি উঠিছিলে গান্ধী জয়ন্তী দিৱসৰ দিনাখন, তাৰ দৃশ্য আপোনালোকক দেখাই লৈছোঁ। देश को आजाद करा के हमें छोड़ के अनाज बना के चले गए आप। कितना बड़ा देश हमें आजाद करा दिया आपने, लेकिन जो हमारी तमन्नाएं थी सब खत्म होती जा रही हैं, सब बेकार होता जा रहे हैं। बाबू तो कहाँ चले गए, इतनी बड़ी उपलब्धि दे के कहाँ चले गए। इतना बड़ा देश दे के हमें आज़ाद करके हमारे बच्चों के लिए इतना बड़ा काम करके कहाँ चले गए आप। এই নেতাজনেই হৈছে সমাজবাদী প্ৰাৰ্থীৰ নেতা ফিৰোজ খান। আৰু ফিৰোজ খানে শেহতীয়াভাৱে গান্ধী জয়ন্তীৰ দিনাখন ৰাজনীতি কৰা বুলি দল সংগঠনৰ নেতাসকলে আক্ষেপ কৰিছে। বিশেষভাৱে ছ'চিয়েল মিডিয়াত যেতিয়া ফিৰোজ খানে এই ভিডিঅ' আপলোড হৈছিলে, ইয়াক লৈ বিভিন্নজনে প্ৰতিক্ৰিয়া আৰম্ভ কৰিছে, ক'ব বিচাৰিছে এয়া হৈছে ঘৰিয়ালৰ চকুপানী। যদি গান্ধীজীৰ প্ৰতি ইমান আদৰ্শ থাকিলেহেঁতেন, তেতিয়াহ'লে ফিৰোজ খানে, সমাজবাদী পাৰ্টীৰ নেতা ফিৰোজ খানে, এনেধৰণে গান্ধী জয়ন্তী দিৱসখন অকল গান্ধী জয়ন্তী দিৱসৰ দিনাখনে আক্ষেপ নকৰিলেহেঁতেন যে ভাৰতবৰ্ষখন দেশৰ স্বাধীন কৰি গান্ধীয়ে আমাক আঁতৰি গ'ল বুলি। এতিয়া প্ৰশ্ন অৱতাৰণা হৈছে বিভিন্ন সচেতন মহতত। মই পুনৰ দৃশ্য বুলি দেখাই লৈছোঁ উত্তৰ প্ৰদেশৰ দিনাখন কিদৰে ফিৰোজ খানে গান্ধী দিৱস উদযাপন কৰিলে। দেশ কো আজাদ কৰা কে হমে ছোড় কে অনাজ বনা কে চলে গয়ে আপ। ইতনা বড়া দেশ হমে আজাদ কৰা দিয়া আপনে, লেকিন জো হমারি তমন্না থি सब खत्म होती जा रही हैं, सब बेकार होता जा रहा है। बाबू तो कहाँ चले गए, इतनी बड़ी उपलब्धि दे के कहाँ चले गए। इतना बड़ा देश दे के हमें आज़ाद करके हमारे बच्चों के लिए इतना बड़ा काम करके कहाँ चले गए आप। এয়া আছিলে উত্তৰ প্ৰদেশৰ গান্ধী জয়ন্তীৰ দিনাখন সমাজবাদী প্ৰাৰ্থীৰ নেতাজনে উদযাপন কৰা গান্ধী জয়ন্তীৰ দিৱসৰ দিনা। এতিয়া প্ৰশ্ন উত্থাপন হয়, দেশ স্বাধীন হোৱাৰ পিছতো গান্ধীক লৈ কিমান আৰু ৰাজনীতি কৰিব ৰাজনৈতিক নেতাসকল? চাই থাকিব পি আই নিউজ, ৰাইজৰ দ্বাৰা ৰাইজৰ বাবে।